জেলেছটো আজিও ফিল হ'ব। চাওঁতে চাওঁতে বহুত সময় হৈ গ'ল তোমাক নেদেখা। বহুতকেইটা নতুন অভ্যাস তুমি হয়তো আপোন কৰি ল'লা। আগৰ দৰে এতিয়া একো নাথাকিব। নাজানো এতিয়া তোমাৰ হেয়াৰ ষ্টাইল কেনেকুৱা ৰাখিছা। তুমি জানি সুখী হ'বা যে লাহে লাহে মই তোমাক পাহৰিব লৈছোঁ। তুমি কেনেকৈ হাঁহিছিলা, তোমাৰ মাতষাৰ, এই সকলোবোৰ পাহৰিব লৈছোঁ। আৰু এই কাৰণে মোৰ এটা বেলেগ ধৰণৰ ফিল হৈছে। হৃদয়ে বিচাৰে বেলেগ আৰু জীৱনটোৱে বিচাৰে বেলেগ। তোমাৰ ওচৰত ক্ষমাও খুজিব আছে। প্ৰথমে বহুত বেছি কষ্ট হৈছিল, ইমান খং উঠিছিল যে তোমাৰ বাবে মোৰ মুখৰ পৰা অভিশাপ ওলাই গৈছিল। কিন্তু এতিয়া মই ঠিকেই আছোঁ। কিন্তু তুমি যে মোক এৰি গ'লা, কিয় এৰি গ'লা, এই কথাষাৰ মই আজিলৈকে বুজিব নোৱাৰিলোঁ। বাৰু বাদ দিয়া কাৰণ যি হ'লেও। তুমি স্মৃতিবোৰ বৰ ধুনীয়া দি গ'লা। কিন্তু এতিয়া বেছি ভাল লাগিলেহেঁতেন যিদৰে আমাৰ সম্পৰ্কটো ধুনীয়া আছিলে ঠিক তেনেদৰে ইয়াৰ সমাপ্তিও ধুনীয়া হোৱা হ'লে। এতিয়া কেতিয়াবা হঠাতে তোমালে মনত পৰি যায়। জেলেছটো আজিও ফিল হ'ব তোমাক আনৰ সৈতে দেখিলে। তুমি যিমান দূৰ গ'লেও অলপ হ'লেও মোৰ মাজত থাকিয়েই যাবা। বাকী নিজৰ কেয়াৰ ল'বা আৰু তোমাৰ পচন্দৰ গানটো মই আজিও ভাল পাওঁ। নাজানো এতিয়া তুমি শুনানে নাই। তুমি দিয়া এই স্মৃতিবোৰৰ বাবে থেংক ইউ।